সোনিয়া গান্ধীক ইডিৰ সমন। কংগ্ৰেছৰ প্ৰতিবাদে কপাইছে সমগ্র অসম। প্ৰতিখন জিলাতে কংগ্ৰেছী হৈ পৰিছে ক্ষুব্ধ। আৰক্ষীয়ে বাধা দিব পাৰিছেনে কংগ্ৰেছৰ প্ৰতিবাদক? সোনিয়া গান্ধীলৈ ইডিৰ সমন জাৰি কৰাক লৈ সমগ্ৰ দেশতে কংগ্ৰেছীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে। তাৰ মাজতে অসমতো কিন্তু এই আন্দোলন তীব্ৰতৰ হৈ উঠিছে। আমাৰ সংগ্ৰাম চলিছে, চলিছে, চলিব। ইডিৰ দ্বাৰা সোনিয়া গান্ধীৰ বিৰুদ্ধে ষড়যন্ত্ৰ নচলিব, নচলিব, নচলিব। ইডিৰ দ্বাৰা সোনিয়া গান্ধীৰ বিৰুদ্ধে ষড়যন্ত্ৰ সহ্য কৰা নহ'ব, নহ'ব, নহ'ব। অসমৰ কোনো এখন জিলা বাদ পৰি যোৱা নাই। মঙলদৈ, চৰাইদেউ, যোৰহাট, হোজাই আদিকে ধৰি অসমৰ প্ৰতিখন জিলাতে কংগ্ৰেছৰ প্ৰতিবাদে আকাশ বতাহ কঁপাই তুলিছে। দেশৰ বিজেপি নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰে সম্পূৰ্ণ প্ৰতিশোধমূলক মনোভাৱেৰে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সভানেত্ৰী সোনিয়া গান্ধীক যোৱা 21 জুলাই তাৰিখে ইডিৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ নিৰ্দেশ জাৰি কৰাৰ পাছৰে পৰা কংগ্ৰেছ সমৰ্থকসকলে ক্ষোভিত হৈ পৰিছে। বিজেপি চৰকাৰ এই ৰাজনৈতিক আক্ৰোশমূলক কাৰ্য আৰু গণতান্ত্ৰিক অনুষ্ঠানৰ অপপ্ৰয়োগৰ বিৰুদ্ধে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নিৰ্দেশমৰ্মে সমগ্ৰ অসমতে প্ৰতিবাদ সাব্যস্ত কৰিছে কংগ্ৰেছীসকলে। যোৰহাট জিলা কংগ্ৰেছে যোৰহাট জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত সোনিয়া গান্ধীক ইডিৰ সমন জাৰি কৰাৰ লগতে থলুৱা সামগ্ৰীসমূহত GST লাগু কৰাৰ বিৰোধিতা কৰি প্ৰতিবাদ সাব্যস্ত কৰে। ইয়াৰ লগতে সোণাৰীত আৰক্ষীৰ বাধা নেওচি চৰাইদেউ জিলা কংগ্ৰেছেও তীব্ৰভাৱে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হয়। ঠিক সেইদৰে মঙলদৈত আৰক্ষীয়ে প্ৰতিবাদক বাধা প্ৰদান কৰি ৰাজীৱ ভৱনতেই আবদ্ধ কৰি ৰাখিলে কংগ্ৰেছ কৰ্মীসকলক। আনহাতে হোজাইতো কংগ্ৰেছ কৰ্মীসকলে একত্ৰিত হৈ তীব্ৰভাৱে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিতও হয়। এইদৰে সমগ্ৰ ভাৰতবৰ্ষৰ লগতে সমগ্ৰ অসমতে কংগ্ৰেছৰ প্ৰতিবাদে প্ৰভাৱিত কৰা পৰিলক্ষিত হয়।